8 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎকণ্ঠা। বৈদিক ৰীতি নিয়মেৰে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি নীতি 16 জানুৱাৰীত আৰম্ভ হ'ব। ৰঘুপতি ৰাঘৱ ৰাজা ৰাম পতিত পাৱন সীতাৰাম। বাৰাণসীৰ পুৰোহিত লক্ষ্মীকান্ত দীক্ষিতে সম্পাদন কৰিব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান। প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত হ'ব ৰাম নাম মহাযজ্ঞ। অযোধ্যাত প্ৰতিষ্ঠা কৰা হ'ব 1008 নৰমিত ঈশ্বৰ শিৱলিংগ। নেপালৰ পৰা অহা 21,000 পুৰোহিতে সম্পাদন কৰিব মহাযজ্ঞ। সৰজু নৈপাৰত নিৰ্মাণ কৰা মণ্ডপত হ'ব মহাযজ্ঞ। মহাযজ্ঞত আপ্যায়ন কৰা হ'ব হাজাৰ হাজাৰ ভক্ত। প্ৰতিদিনে 50,000 ভক্তৰ বাবে কৰা হৈছে ব্যৱস্থা। মহাত্যাগী নেপালী বাবা হিচাপে পৰিচিত আত্মানন্দ দাসৰ তত্বাৱধানত হ'ব মহাযজ্ঞ। মকৰ সংক্ৰান্তিত আৰম্ভ হৈ 25 জানুৱাৰীলৈ চলিব এই মহাযজ্ঞ। 1008টা শিৱলিংগ পঞ্চামৃতেৰে লেপন কৰা হ'ব। 1100 দম্পতীয়ে 100টা কুঁৱাত হৱন কৰিব। নৰ্মদা নদীৰ শিলেৰে শিৱলিংগসমূহ নিৰ্মাণ কৰা হৈছে। শ্ৰীৰাম জন্মভূমি ন্যাসে 10-15,000 লোকৰ বাবে ব্যৱস্থা কৰিছে। একেদৰে অযোধ্যাৰ স্থানীয় লোকো সাজু হৈ উঠিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ আগে পাছে অযোধ্যা ভ্ৰমণ কৰা অভ্যাগতক আদৰিবৰ বাবে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। राम चले सा लिखाइए कीजिए जन कल्याण। 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎকণ্ঠা। বৈদিক ৰীতি নিয়মেৰে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি নীতি 16 জানুৱাৰীত আৰম্ভ হ'ব। ৰঘুপতি ৰাঘৱ ৰাজা ৰাম পতিত পাৱন সীতাৰাম। বাৰাণসীৰ পুৰোহিত লক্ষ্মীকান্ত দীক্ষিতে সম্পাদন কৰিব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান। প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত হ'ব ৰাম নাম মহাযজ্ঞ। অযোধ্যাত প্ৰতিষ্ঠা কৰা হ'ব 1008 নৰমিত ঈশ্বৰ শিৱলিংগ। নেপালৰ পৰা অহা 21,000 পুৰোহিতে সম্পাদন কৰিব মহাযজ্ঞ। সৰজু নৈপাৰত নিৰ্মাণ কৰা মণ্ডপত হ'ব মহাযজ্ঞ। মহাযজ্ঞত আপ্যায়ন কৰা হ'ব হাজাৰ হাজাৰ ভক্ত। প্ৰতিদিনে 50,000 ভক্তৰ বাবে কৰা হৈছে ব্যৱস্থা। মহাত্যাগী নেপালী বাবা হিচাপে পৰিচিত আত্মানন্দ দাসৰ তত্বাৱধানত হ'ব মহাযজ্ঞ। মকৰ সংক্ৰান্তিত আৰম্ভ হৈ 25 জানুৱাৰীলৈ চলিব এই মহাযজ্ঞ। 1008টা শিৱলিংগ পঞ্চামৃতেৰে লেপন কৰা হ'ব। 1100 দম্পতীয়ে 100টা কুঁৱাত হৱন কৰিব। নৰ্মদা নদীৰ শিলেৰে শিৱলিংগসমূহ নিৰ্মাণ কৰা হৈছে। শ্ৰীৰাম জন্মভূমি ন্যাসে 10-15,000 লোকৰ বাবে ব্যৱস্থা কৰিছে। একেদৰে অযোধ্যাৰ স্থানীয় লোকো সাজু হৈ উঠিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ আগে পাছে অযোধ্যা ভ্ৰমণ কৰা অভ্যাগতক আদৰিবৰ বাবে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাম চালে সা লিখাইয়ে